অসমৰ বাবে খুখবৰ অসমত আজিৰ পৰা মুকলি হল বিশেষ বিলাকী বাহন ভেনিটি বাহন আৰু আমি বৰ্তমান উপস্থিত আছো মহানগৰীৰ ফটাখিল আমবাৰীত আৰু ফটাখিল আমবাৰীত মোৰ কেমেৰা সতীৰ্থই দেখুৱাব এইখনেই আচলতে ভেনিটি বাহন যিখন বিশেষ বাহন যি যিখন ভেনিটি বাহন গুৱাহাটীৰ যি আচলতে বিশেষভাৱে তেওঁলোক অভিনেতা অভিনেত্ৰীসকলে এই বাহনখন লৈ যাব পাৰিব মহানগৰীকে ধৰি পাৰ্শ্ৱৱৰ্তী অঞ্চল বা বাহিৰ অসমৰ বিভিন্ন জিলালৈ জিলাসমূহলৈ লৈ যাব পাৰিব আৰু নন্দিতা দাস মজুমদাৰৰ একক প্ৰচেষ্টাত এই বাহনখন ইতিমধ্যে সাজু কৰা হৈছে আৰু ইতিমধ্যে আজি মুকলি কৰা হৈছে বিশেষ বাহনখন আমি ভিতৰলৈ যাবলৈ চেষ্টা কৰিম কিদৰে আচলতে এখন বিশেষ বিলাসী ভেনিটি বাহন ইতিমধ্যে তৈয়াৰ কৰিছে অসমৰ এগৰাকী মহিলা যিগৰাকী মহিলা আচলতে নন্দিতা দাস মজুমদাৰে তেওঁলোকে গঢ়ি তুলিছে আৰু আমি কেমেৰা সতীৰ্থক ভিতৰলৈ সোমাই আহিবলৈ অনুৰোধ জনাইছোঁ এখন বিশেষ বিশেষ বাহন আৰু এই বিশেষ বাহনখন ইতিমধ্যে প্ৰস্তুত কৰি তেওঁ উলিয়াইছে আৰু আমি দেখুৱাইছোঁ এক বিশেষ বিলাসী বাহন ইতিমধ্যে আমি এই আচলতে এই বাহনখনত দেখা পোৱা গৈছে টিভি আছে টিভিৰ লগতে এটা LED আছে LED টিভি আছে আৰু সমান্তৰালভাৱে এটা AC আছে ইয়াত AC স্থাপন কৰা হৈছে আৰু এই বিশেষ বাহনখনত ইতিমধ্যে ফ্ৰিজকে ধৰি বিভিন্ন যিসমূহ আচলতে আমি দেখি আহিছোঁ যে বলিউড তাৰকাসকলে বা যিসমূহ চেলিব্ৰিটিসকলে তেওঁলোকে বিশেষ এইখন বাহন লৈ ফুৰে আৰু অসমত এই বাহনখন প্ৰথমবাৰৰ কাৰণে তেওঁ নিৰ্মাণ কৰিছে আমি তেওঁ স্বত্বাধিকাৰী আছে স্বত্বাধিকাৰীৰ পৰা কিছু মন্তব্য বলিবলৈ চেষ্টা কৰিছোঁ বাইদেউ পোনপ্ৰথমভাৱে অভিনন্দন জনালোঁ এন বি নিউজৰ তৰফৰ পৰা কি ক'ব বিচাৰিব বাহনখন কিমান দিন লাগিছে বাহনখন মই অক্টোবৰৰ পৰা বনাইছোঁ আৰু মোৰ জুলাইত শেষ হৈছে বনোৱা কমপ্লিট হৈছে আঠ মাহত কমপ্লিট হৈছে কি ক'ব বিচাৰিব এখন কিমান বিশেষ বিলাসী বাহন কিমানমান টকা খৰচ কৰা হৈছে টকাটো মই এতিয়া আপোনাক হিচাপ পটককৈ দিব নোৱাৰিম কাৰণ মই ইমান হিচাপ ৰখা নাছিলোঁ কৰি গৈ আছিলোঁ আৰু যিমান পাৰোঁ আৰু আৰু যথেষ্ট কষ্ট হৈছে কাৰণ মই যাৰ হতুৱাই কৰাইছোঁ তেওঁলোকৰ একদমেই আইডিয়া নাছিলে কেনেকৈ এখন এনেকুৱা বিলাসী গাড়ী এখন বনাই বুলি অকণমানো আইডিয়া নাছিলে মই মানে সৰু গজালটো পৰ্যন্ত মই মানে কিনিছোঁ বা মই আনি দিছোঁ বা সিহঁতক বুজাওঁতেও বহুত কষ্ট হৈছে যেনেকৈ এই চকীকেইখন বহা চকীকেইখন বিছনা বনাব পাৰোঁ সেই বিছনা বনোৱাৰ চিষ্টেমটো মানে হেৰিজনক মিস্ত্ৰীজনক পাবলৈ বহুত কষ্ট হৈছিল কাৰণ বহুত বুজাই লাষ্টত এজনক পালোঁ তেখেতে বুজাই মই তেওঁক ভাড়া কৰি ৰাখি গুৱাহাটীত তেওঁ বৰপেটীয়াৰ বৰপেটাৰ হয় মই তেওঁক ভাড়া কৰি ৰাখি মানে মই তেওঁক কৰাইছোঁ কামটো এই কনচেপ্টটো মই চিন্তাধাৰাটো কি কোন কেতিয়া আহিছিল আপোনাৰ নহয় মেইন হ'ল মই বাহিৰত বহুত ফুৰিছোঁ এনেকুৱা গাড়ীত সেইকাৰণে মই ভাবিলোঁ আৰু বিশেষকৈ মোৰ ছোৱালীজনীয়ে এদিন ক'লে যে মামী তুমি তোমাৰ গাড়ীখনত বিছনা এখন থাকিলে বৰ ভাল লাগিলে শুই যাব পাৰিলোঁ হয় মোৰ মানে এনেই গাড়ী জেনেৰেল গাড়ীত আৰু ক'লে তেতিয়া মই ভাবিলোঁ মইনো কিয় নবনাওঁ এখন গাড়ী শুই থকা চব মানে মহিলাবিলাকৰ কাৰণে সুবিধা কৰি ল'ৰা ছোৱালীবিলাক বিশেষকৈ ছোৱালী মানুহৰ সুবিধা কৰি কাৰণ মই এটা বাথৰুমো বনাইছোঁ তাত গাও ধুব পাৰি বা টয়লেটতো যাব পাৰি আৰু তাৰপিছত মই ভাবিলোঁ যে মই কিটচেন এটাও বনাই দিওঁ আৰু গোটেইখিনি সুবিধা মানে বনাই দিলে মানুহবিলাকে মহিলা বিশেষকৈ বয়সস্থ মহিলাবিলাকেও যাবলৈও সুবিধা পাব ছেফ থাকিব কাৰণ মই ড্ৰাইভাৰ উইথ মানে হাউচ কিপাৰ মই দিম আৰু লগত যাবলৈ যাত্ৰী যাব পাৰিব এনেই যাত্ৰীটো 7 8 যাব পাৰিব কিন্তু শুবলৈ অকল 5 পাৰিব অসমৰ বিভিন্ন প্ৰান্তলৈ যাবনে নে অসমৰ বাহিৰলৈ অসমৰ বাহিৰলৈও যাব পাৰিব মই পাৰ্মিশ্যনটো লৈ দিম তেতিয়া অলপ খৰচটো বেছি হয় আৰু সেনেকৈ আৰু মই টেণ্টো আছে মোৰ টেণ্টত 6 শুব পাৰে তাতে মোৰ মেট্ৰেছ আৰু প্লাছ শ্লিপিং বেগ পৰ্যন্ত আছে আৰু সেইখিনি সুবিধাও আছে মোৰ বাৰ্বিকিউ আছে আৰু মই আনকি এটা খৰিৰ মানে হেৰিও চৌকা এটাও আছে যোনে মানে ধৰক বনাই পেলাই খাব খোজে আৰু মোৰ বাহিৰত শ্বাৱাৰ এটাও আছে তাতে গাও ধুব পাৰে বাহিৰতো মানে গা ধুব পাৰা আৰু মই বেডশ্বীট টাৱেল তাৰপিছত কম্বল সেইখিনিও সুবিধা দিছোঁ ৰেণ্টত দিয়া যাব ৰেণ্টতে দিয়া যাব কিমান মানে কম খৰচত মানে বিলাসী গাড়ী যেতিয়া কম খৰচ মানে অলপ মানে সেয়া আৰু যিখিনি পাৰোঁ আৰু কমত দিব চেষ্টা কৰিম কাৰণ মই অসমৰ মানুহখিনিৰ কাৰণে ৰাইজখিনিৰ কাৰণে এইটো কৰিছোঁ
সেইকাৰণে অলপ চেষ্টা কৰিম যাতে সিহঁতেও এনেকুৱা বিলাসী গাড়ীত ফুৰি চাওক। অসমৰ যিসমূহ আচলতে চলচ্চিত্ৰ জগতৰ শিল্পীয়ে হওক কলা কৌশলীয়ে হওক তেওঁলোকে এইখন গাড়ী ভাড়ালৈ লৈ যাব পাৰিবনে? পাৰিব, কেলৈ নোৱাৰিব। আমি অন্য এগৰাকী আছে, অন্য এগৰাকী কাষলৈ যাবলৈ চেষ্টা কৰিছোঁ, তেওঁলোকৰ আত্মীয় আছে, আত্মীয়ৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ। বাইদেউ কি ক'ব বিচাৰিব এই বাহনখনক? হয়, যোনে বাহনখন বনাইছে মোৰ খুৰী হয়। তেওঁ খুৰী প্ৰথমবাৰৰ কাৰণে অসমত এনেকুৱা এটা কনচেপ্ট লৈ আহিছে, আমি বহুত আনন্দিত এইটো লৈ পিনে। তেখেতে মানে খুব বহুত ভালকৈ ভাবি পিনে, আজিৰ দিনত মানে মানুহবিলাক খুব ডায়েবেটিক পেচেণ্টছ বহুত হৈছে, এতিয়া ডায়েবেটিক পেচেণ্টছখিনি যেতিয়া ট্ৰেভেল কৰিব লাগে তেতিয়া মানে ৱাশ্বৰুম পটককৈ একচেচিবল নহয়, কিন্তু এই গাড়ীখনত তেওঁ ৱাশ্বৰুমো এটা দিছে যোনত মানে ডায়েবেটিক পেচেণ্ট হওক, উইমেন হওক বা বয়সস্থ মানুহখিনি, ল'ৰা ছোৱালী সৰু, এইটো ট্ৰেভেল কৰিব পাৰিব ফেমিলি লৈ পিনে কোনো অসুবিধা নোহোৱাকৈ। আমি মানে খুবেই বেছি আনন্দিত এইটো পদক্ষেপ মানে খুৰী প্ৰথমবাৰৰ বাবে অসমত আৰম্ভ কৰিছে। মই কেমেৰা সতীৰ্থক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, এইটো এটা আছে গেছ ষ্ট'ভ, আছে গেছ ষ্ট'ভ আছে ইয়াত, গেছ আছে, খানা সম্পূৰ্ণৰূপে নিজেই বনাই যাত্ৰীসকল যিসমূহ আচলতে ৰেণ্টত লৈ যোৱা হ'ব বা যিখন আচলতে যোনে লৈ যায় গাড়ীখন, এই গাড়ীখন আচলতে তেওঁলোকে নিজে খানা প্ৰস্তুত কৰি খানা বনাব পাৰিব। আৰু আমি দেখুৱাবলৈ চাইছোঁ এখন বিশেষ বাহন আৰু বিশেষ বিলাসী বাহন, যিখন বাহন ইতিমধ্যে সমাদৰ লাভ কৰিছে আৰু অসমৰ প্ৰথমখন বিশেষ বাহন, কাৰণ অসমতে প্ৰস্তুত কৰা, অসমতে নিৰ্মাণ কৰা এখন এখন বিশেষ বাহন আৰু এগৰাকী অসমীয়া মহিলাৰ দ্বাৰা নিৰ্মিত এখন এখন বিশেষ বাহন। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।